এটা এটা সাম্প্ৰদায়িক বক্তব্য আমি যোৱা একৈছ চনৰ নিৰ্বাচনত দেখা পাইছিলোঁ মুখ্যমন্ত্ৰীয়ে সাংঘাটিকভাৱে পঁয়ষষ্ঠীৰ যুঁজ পঁয়ত্ৰিছৰ বিৰুদ্ধে দুটা সভ্যতাৰ যুঁজ এই ধৰণৰ কথা বতৰা কৈ পেলাই মুছলিম বিদ্বেকটো নিবলৈ চেষ্টা কৰিছিল এই সময়ত আকৌ তেওঁ আহি বঢ়াই দিলে পঁয়ত্ৰিছৰ পৰা চল্লিছ কৰি দিলে চল্লিছ ষাঠি বুলি কৈছে ক'ত চেঞ্চাছ হৈছে এঘাৰ চনতে চেঞ্চাছ হৈছে এঘাৰ চনৰ চেঞ্চাছৰ পিছত আমাৰ দেশতটো চেঞ্চাছ হোৱা নাই একইশর সেন্সাশ করবই কোভিড পরিস্থিতির কথা কলে যে একইশত কোভিড নাই বাইশত কেলে নক তেইশত কেলে কিন্তু আরম্ভ নিজৰ নিজের মতে তথ্যবাক দিয়ে আছে চল্লিশ শতাংশ কেন চল্লিশ শতাংশ কোনে কলে হেমন্ত বিশ্ব শর্মায় গণেছে নাকি হেমন্ত বিশ্ব শর্মায় তো সেম্পল সার্ভে করা নাইবারে গণনা করা নাই বা সো হওয়া নাই সে হলে কে কোন অংশের মানুষ কত বৃদ্ধি হয়েছে এই কথা আমি স্পষ্ট পাম বিগত দিনের এগারো সেন্সাসত আজি মুসলিম মানুষের মাজত জনসংখ্যা বৃদ্ধির একটা প্রবণতা লক্ষ্য করা গেছে হয় কথাটো হয় কিন্তু কেলেই হয়েছে এই কব নারি যে বাংলাদেশেরপরা অহার কারণে হয়েছে বাংলাদেশেরপরা মানু অনার কারণে তো কা আইন এটা গ্রহণ করেছে চোদ্দ চনের এক ডিসেম্বরকে এটা কথা হচ্ছে কোনোটা জনগোষ্ঠীর মাজত যদি জনসংখ্যা বৃদ্ধি হয়েছে তাক প্ৰতিৰোধ কৰাৰ কাৰণে বহুত কৰণীয় কাম আছে সেই সম্পৰ্কত মানুহৰ মাজত এৱাৰনেছ সৃষ্টি কৰা মানুহক শিক্ষিত কৰা তাৰ এটা উন্নত জীৱন পদ্ধ প্ৰণালীলৈকে লৈ অহা সেই মানুহবিলাকক উন্নত কৰা তাৰ জৰিয়তে নিয়ন্ত্ৰিত হ'ব আজিতো আমি মুছলিম ছ'চাইটিটো দেখিছোঁ যিবিলাক মধ্যবিত্ত মানুহে তেওঁলোকে দুটাই বেছি জন্ম নিদিয়ে বেছিভাগে এটাই জন্ম দিয়ে আজি অশিক্ষা থাকে যদি আমাৰ ট্ৰাইবেল জনসাধাৰণৰ মাজততো বেছি জন্মৰ হাৰ কিন্তু যদিও কম সংখ্যক মানুহ যিহেতু এটা বিপদৰ সংকেত দিয়া নাই কিন্তু ট্ৰাইবেল মানুহৰ জন্মৰ হাৰটো গোটেই কম নহয় যথেষ্ট পৰিমাণে ল'ৰা ছোৱালী জন্ম দিয়ে কিন্তু অশিক্ষা অৰ্থনৈতিক পচ্য়াপদ প্ৰাপদতাৰ কাৰণে তাৰে কিছু অংশটো মৰে শিশুতে মৰে জন্মতেই মৰে জন্মতে মৰে শিশুতে মৰে কিন্তু এটা নেৰেটিভ নিবলৈ চেষ্টা কৰিছে মুখ্যমন্ত্ৰীয়ে মই যোৱাকালিও কৈছোঁ কথাটো এটা তেওঁলোকে প্ৰচাৰ লৈ যাব বিচাৰিছে যে মুছলিমৰ সংখ্যা সাংঘাতিক বৃদ্ধি হৈছে চল্লিছ শতাংশ হৈছে আৰে বাবা চল্লিছ শতাংশ হৈছে যদি দীৰ্ঘদীৰ্ঘামত আছিলে তোমালোকেই দায়ী কিয় এনেকৈ বৃদ্ধি হৈছে এই বৃদ্ধিৰ কাৰণে কোন দায়ী তেওঁলোকেইটো দায়ী ৰাজনীতিৰ বিষয়ে জীৱন মৰণৰ কথা যদি ৰাজনীতিৰ বিষয় যদি নহয় কেনেহ'লে কোনে সমাধা কৰিব জীৱন মৰণৰ সমস্যাটো সাম্প্ৰদায়িক ডাঙা কৰি সমাধা কৰিব নেকি জীৱন মৰণৰ সমস্যা যদি বুলি কৈছে তেওঁলোকে সাম্প্ৰদায়িক ডাঙা কৰি ইয়াৰ সমাধান কৰিব লাগে এইটোতো নহয় সমাধান কৰিব লাগে ৰাজনৈতিকভাৱেই উদ্যোগ গ্ৰহণ কৰিব লাগিব চৰকাৰে উদ্যোগ গ্ৰহণ কৰিব লাগিব যাতে জন্মৰ হাৰ কমে সকলো অংশৰ মানুহৰ মাজতে যাতে জন্মৰ হাৰ কমে জন্ম নিয়ন্ত্ৰিত হয় মই হাৰ কমাৰ কথাটো কৈছোঁ নিয়ন্ত্ৰিত যাতে হয় নিয়ন্ত্ৰণ কৰাৰ ব্যৱস্থাটো কৰিব লাগিব তাৰ কাৰণে মানুহক শিক্ষিত কৰিব লাগিব আইনো কৰিব লাগিব সেইধৰণে সুযোগ সুবিধা দিয়াৰ ক্ষেত্ৰত কিছু বাধ্য বাধা নিষেধো হ'ব লাগিব তেতিয়াহে মানুহে বেছি ল'ৰা ছোৱালী জন্ম নিদিব যিমানেই অশিক্ষিত হৈ থাকিব মানুহে ল'ৰা ছোৱালী জন্ম দি থাকিব থাকিবনে নাই মানুহেতো জন্ম দি থাকিব আমি অলপ শিক্ষাৰ পোহৰ পাইছোঁ কাৰণে আমাৰতো এটাই সন্তান যে হেমন্ত বিশ্বাৰত দুটা সন্তান তিনিটা সন্তান তেনেকুৱা কথা কাৰোবাৰ বেছি কাৰোবাৰ কম হা তেওঁৰ দেউতাকততো আঠটা সন্তান তেওঁৰ আঠটা সন্তান তেওঁৰ দুটা কিন্তু তেওঁৰ দেউতাকৰ আঠটা সন্তান মোৰতো এটা সন্তান আমি যিধৰণে এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত বা এইটো সমস্যা জন্ম নিয়ন্ত্ৰণ কৰাৰ প্ৰয়োজনীয়তাটো উপলব্ধি কৰিছোঁ সেই হিচাপে আমি সিদ্ধান্ত লৈছোঁ ল'ৰা ছোৱালী জন্মৰ কিন্তু মানুহ যদি শিক্ষিতই নহয় মানুহৰ মাজত যদি কোনো সাংস্কৃতিক এটা তাৰ বিকাশ নহয় চিন্তা ভাৱনাৰ বিকাশ নহয় তেতিয়াহ'লেতো সি জন্মই দি থাকিব আৰু জন্মটো দি আছে আৰু তেনেকৈ বাঢ়িছে এই সমস্যাটোক এনেকৈ সামাজিক ৰাজনৈতিক বিষয় হিচাপে গণ্য কৰি পেলাই গুৰুত্ব সহকাৰে আমি পদক্ষেপ ল'ব লাগিব একেদিনে কিন্তু এই সমস্যাটো সমাধান নহয় ঠিক আছে এই কথাটো কিন্তু হিমন্ত বিশ্ব শৰ্মাই যিটো কৰি আছে এইটো সাম্প্ৰদায়িক দৃষ্টিভংগীৰে একৈছশতো কৰিছে এতিয়া আকৌ ছাব্বিছ আহিছে এটা এটা নেৰেটিভ লৈ লৈ যাব বিচাৰিছে এণ্টি মুছলিম সেইটো কথাটো আমি সমৰ্থন নকৰোঁ ইফালে মানুহৰ দৃষ্টি সিপিনে নিবলৈ বিচাৰিছে বাল্য বিবাহৰ বিষয়টো আনি পেলাই তাতে নিবলৈ বিচাৰিছে তাৰপিছত যিটো বেছিক কাম কৰিব লগা আছিল দ্ৰব্য মূল্য বৃদ্ধি মানুহক জোৰোৰা কৰি চেচ কৰি দিছে বানপানীয়ে মানুহৰ ধ্বংস বিধ্বংস কৰিছে অসমখনক এইবিলাক সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত কোনো পজিটিভ পদক্ষেপ নাই আৰু বাকী এনেকুৱা কথা বতৰাকৈ মানুহৰ দৃষ্টি আঁতৰাই নিয়া তেওঁৰ এটা কৌশলে সেইটো তেওঁ কৰিছে